Hello friends, welcome to my YouTube channel. প্ৰশিক্ষক মণি বৰদলৈৰ দ্বাৰা পৰিচালিত এদিনীয়া মাতৃ কৰ্মশালাৰ কিছুমান দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এওঁলোকক এতিয়া এটা হাঁহ বনাবলৈ শিকোৱা হৈছে। প্ৰথমে তাত কোৱা হৈছে যে এটা কণীৰ নিচিনাকৈ ৰাউণ্ড এটা বনাবলৈ, তাৰপিছত পিঠা ওপৰত লগাবলৈ, পাখিকেইটা বনাবলৈ কাৰণে পিঠা নিচিনাকৈ এটা ৰাউণ্ড কৰি তাৰ ওপৰত লগাবলৈ। আপোনালোকে ভিডিঅ'টোত দেখি থাকিব, চাই যাওক। আমাৰ ডিপ্ল'মা 3rd year পৰা 7th year ষ্টুডেণ্ট, তেওঁলোকক আমি আজি মাটিৰ মূৰ্তি বনাবলৈ ছাৰে শিকাই আছে। আৰু মূৰ্তিটো তেওঁলোকে বনাবলৈ আৰম্ভ কৰিলে, শ্বেপটো দিলেই মূৰ্তিটোৰ তলটোৰ পৰা ওপৰডোখৰ মূৰলৈকে কেনেকৈ হয় তেনেকৈ আপোনালোকে চাই যাওক। লাষ্টৰ ফিনিচিঙত আপোনালোকক মূৰ্তিটোৰ পিকচাৰটো কেনেকুৱা হ'ব দেখাই আছোঁ। পেৰেণ্টছৰ ফালৰ পৰা ছাৰক অলপ মৰম যচা হৈছে এখন ফুলাম গামোচাৰে, তেওঁ ব্যস্ততাৰ সময়খিনি আমাৰ ষ্টুডেণ্টবোৰক দিয়াৰ বাবে। ফিনিচিং কৰি হৈ গ'ল। আপোনালোকক কেইখনমান ফটো দেখাই দিছোঁ। চব ষ্টুডেণ্টবোৰে হাতত লৈ আছে, ঘৰলৈ যাবলৈ ৰেডি হৈ আছে। এতিয়া আমি ডাঙৰখিনিৰ ওচৰলৈ যাওঁ, সিহঁতৰ কমপ্লিট হ'ল নাই চাবলৈ কাৰণে। সিহঁতৰো অলমষ্ট হৈছেগৈ চাগে। সিহঁতি ফিনিচিং কৰিছেগৈ, কিছুমানে ফিনিচিং কৰি দিলে, কিছুমানৰ শ্বেপটো আধাখিনি হৈ গ'ল, আধাখিনি নাই হোৱা। সিহঁতৰ এয়া চক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।